এজন ভাৰতীয় যুৱক। যুৱকজনে ঘৰৰ পৰা কাম কৰিবলৈ ওলাই গৈছিল ডুবাইলৈ। ডুবাইত কাম কৰি থকাৰ সময়তে এগৰাকী সুন্দৰী ভাৰতীয় যুৱতীৰ সৈতে বিবাহপাশত আবদ্ধ হ'ল যুৱকজন। বিয়াৰ বাবে ভাৰতলৈ অহা যুৱকজনে যেতিয়া বিয়া পাতি আকৌ ডুবাইলৈ গুচি গ'ল, তেতিয়া যুৱকজনৰ ডুবাইত একেবাৰে মন নবহা হ'ল। কাৰণ সুন্দৰী পত্নীক ভাৰততেই এৰি গৈছিল যুৱকজন, যাৰ বাবে ডুবাইত একেবাৰে তেওঁৰ মন নবহা হ'ল। পত্নীৰ অবিহনে ডুবাইত একেবাৰে অকলশৰীয়া যেন অনুভৱ হ'ল যুৱকজনৰ। পত্নীলৈ মনত পেলাই অনবৰতেই ভাবুক হৈ থাকে যুৱকজন। পত্নীৰ অবিহনে যেতিয়া ডুবাইত অকলে একোৱেই কৰিব নোৱাৰা হ'ল, তেতিয়া যুৱকজনে কাম এৰি দেশলৈ উভতি অহাৰ সিদ্ধান্ত ল'লে। যেতিয়াই যুৱকজনে কাম এৰিব বুলি যুৱকজনে কাম কৰা কোম্পানীৰ মানুহে গম পালে, তেওঁলোকে যুৱকজনক যিকোনো মূল্যৰ বিনিময়ত ৰাখিব বিচাৰিলে। কাৰণ কোম্পানীটোৰ বাবে যুৱকজন বহুত বেছি ইম্পৰ্টেণ্ট আছিল। সেইবাবেই কোম্পানী কৰ্তৃপক্ষই এটা আইডিয়া লগালে, যদি যুৱকজনৰ পত্নীকেই ডুবাইলৈ লৈ আহিব পৰা যায় তেতিয়া প্ৰব্লেমটোৱেই ছল্ভ হৈ যায়। পত্নীকো যুৱকজনে পালে আৰু চাকৰিও সি কৰি থাকিব পাৰিলে। বহুতেই এটা কথা খুব কয়, আপুনি যিমানেই টকা উপাৰ্জন নকৰক কিয়, কেতিয়াও বোলে নিজৰ পত্নীক ডুবাই বা গল্ফ কাণ্ট্ৰিলৈ লৈ যাব নালাগে, কাৰণ সেইবোৰ জেগা হেনো বৰ বিশেষ সুবিধাজনক নহয়। এইবোৰ বহুতেই কোৱা কথা। এইবোৰ কাৰণতেই যুৱকজনৰো কিছু ভয় লাগিছিল। কিন্তু এদিন কি হ'ল, যুৱকজনৰ পত্নীৰ ওপৰত সঁচাকৈয়ে মালিকৰ নজৰ পৰিল আৰু মালিকজন পাগল হৈ পৰিল। তাৰ পিছত কি হ'ল, এটা অদ্ভুত কাহিনী আজি মই লৈ আহিছোঁ আপোনাৰ বাবে। নমস্কাৰ, মই কৃষ্ণ ভূঞা, আপুনি চাই আছে বি পজিটিভ, এনঅলৱেজ বি পজিটিভ। এটা সত্য কাহিনী। উত্তৰ প্ৰদেশৰ এজন যুৱক, যুৱকজনৰ নাম সুনীল। 2002 চনৰ পৰাই যুৱকজনে ডুবাইত ইলেক্ট্ৰিচিয়ানৰ কাম কৰে। কামত যুৱকজন খুবেই ভাল আছিল। বহু ডাঙৰ ডাঙৰ বিল্ডিঙত যুৱকজনে হেড হৈ ইলেক্ট্ৰিচিটিৰ কাম কৰিছিল। কোম্পানীৰ কাৰণে সুনীল বহুত বেছি ইম্পৰ্টেণ্ট আছিল। তেনেকৈ 2012 চনমানলৈকে সুদীৰ্ঘ 10 বছৰ ডুবাইত কাম কৰিলে যুৱকজনে। যুৱকজনৰ বয়সেও তেতিয়া 30 বছৰ অতিক্ৰম কৰিলে। 10 বছৰ কাম কৰি কিছু ধনো সঞ্চয় কৰিব পাৰিলে যুৱকজনে। আৰু এদিন বিয়াৰ বাবে সি মন মেলিলে। যুৱকজনে ভাবিলে, ইমান দিন যিহেতু কাম কৰিলোৱেই, দুই এপইচা ধনো উপাৰ্জন কৰিলোঁ, সেইবাবেই এতিয়া মই বিয়াখন পাতি লোৱাটোৱেই উচিত হ'ব। পৰিয়ালৰ সদস্যসকলকো সি ফোনযোগেই ক'লে বিয়া পতাৰ কথা। বিয়া পাতিম বুলিয়েই সি ডুবাইৰ পৰা উত্তৰ প্ৰদেশলৈ গুচি আহিল। আৰু ইয়াত এজনী ধুনীয়া ছোৱালীৰ সৈতে সুনীল বিবাহপাশত আবদ্ধ হ'ল, যাৰ নাম সন্ধ্যা। বিয়াৰ পিছত সুনীল আৰু সন্ধ্যাই বহুত মৰম চেনেহৰ মাজেৰে থাকিবলৈ ধৰিলে। কিন্তু সুখৰ সময় কেতিয়ানো পাৰ হৈ যায় গমেই পোৱা নাযায়। বিয়াৰ বাবে লোৱা 3 মাহৰ ছুটী সুনীলৰনো কেতিয়া শেষ হৈ গ'ল সি গমেই নাপালে। পুনৰ সি আকৌ ডুবাইলৈ যাবলগীয়া হ'ল। উপায় নাই, কামৰ তাগিদা ডুবাইলৈ যাবই লাগিব। সেইবাবে পত্নীক ভাৰততে এৰি সুনীল ডুবাইলৈ যাবলৈ ওলাল আৰু পত্নীক ইয়াতেই এৰি সি ডুবাইলৈ গুচি গ'ল। তাৰপিছত যেতিয়া সি ডুবাইলৈ গুচি গ'ল, সুনীল আৰু সন্ধ্যাই ইজনে আনজনৰ পৰা আঁতৰি থাকিব নোৱাৰা হ'ল। সন্ধ্যাই সুনীলক বাৰে বাৰে ফোন কৰিবলৈ ধৰিলে আৰু ক'বলৈ ধৰিলে, আপুনি মোক এৰি ক'লৈ গুচি গ'ল, আপোনাৰ অবিহনে মই ইয়াত কেনেকৈ থাকিম। তেতিয়া সুনীলে ক'লে, দেশৰ পৰা ইয়ালৈ অহা মোৰ এমাহেই হোৱা নাই, এতিয়া মই তোমাৰ ওচৰলৈ যাবলৈ ক'তনো ছুটি পাম। তোমাৰ যি অৱস্থা মোৰো সেই একেই অৱস্থা। তোমাৰ পৰা আঁতৰি থাকি ময়ো একেবাৰে সুখত থকা নাই। মোৰো তোমালৈ কেৱল মনত পৰি থাকে, কিন্তু মইনো কি কৰিব পাৰোঁ কোৱাচোন। তেতিয়া সন্ধ্যাই ক'লে, মই একো নাজানো সেইবোৰ, যেনে তেনে আপুনি মোৰ কাষলৈ আহক, মই আপোনাৰ অবিহনে ইয়াত অকলে থাকিব নোৱাৰোঁ। পত্নীয়ে তেনেকৈ কোৱা শুনি সুনীলে ভাবিবলৈ ধৰিলে, কথাটো মিছাও নহয়, এতিয়া দেখোন মোৰ 30 বছৰ হ'ল আৰু মই সৌ সিদিনা বিয়া পাতিছোঁহে, নতুনকৈ মই বিয়া পাতিছোঁ, এতিয়াই মই ইমান ধন উপাৰ্জন কৰিমনো কি। যদি মই পত্নীকেই সময় দিব নোৱাৰোঁ তেন্তে ধন উপাৰ্জন কৰাৰ মূল্য ক'ত। এইবুলি ভাবি কোম্পানীৰ মালিকক সুনীলে ক'লে, মই ঘৰলৈ যাব বিচাৰোঁ, মই আৰু ইয়াত কাম কৰিব নিবিচাৰোঁ, মোৰ যি হিচাপ নিকাচ আছে সেই হিচাপ নিকাচ কৰি আপুনি মোক পাবলগীয়া টকাখিনি দিয়ক, মই আৰু কাম নকৰোঁ।
সেই কোম্পানীটোত 10 বছৰ 12 বছৰ ধৰি কাম কৰিছে সুনীলে। কোম্পানীটোত সুনীলৰ কিছু জমা পইচাও আছে। ভাৰতীয় মুদ্ৰাৰ হিচাপত 2-3 লাখমান টকা সুনীলৰ কোম্পানীটোত জমা আছে। সেইবাবেই সুনীলে মালিকক হিচাপ নিকাচৰ কথা ক'লে। সুনীলে মালিকক ক'লে, মই ঘৰলৈ যাওঁ, তাতেই মই কিবা এটা কৰিম। কিন্তু সুনীলৰ সেই পথ একেবাৰে মসৃণ নাছিল। সুনীলে কোম্পানীৰ মেনেজাৰক বাৰম্বাৰ অনুৰোধ কৰি ক'লে, সঁচাকৈ মই এই কাম এৰি যাবলৈ ওলাইছোঁ। তেতিয়া মেনেজাৰে সেঠজনক ক'লে, সুনীল আমাৰ কোম্পানীটোৰ বাবে অতি ইম্পৰ্টেণ্ট আছিল, কিন্তু সি কোনো কথাই নুশুনে। পত্নীক এৰি সি ইয়াত অকলে থাকিব নোৱাৰে বাবেই পত্নীৰ কাৰণে সি ঘৰলৈ যাবলৈ ওলাইছে। কিন্তু সুনীল আমাৰ বাবে বৰ কামৰ মানুহ আছিল। কেনেবাকৈ যদি সুনীলক ইয়াত ৰাখিব পাৰিলোহেঁতেন, কাৰণ ইলেক্ট্ৰিচিটিৰ কামত সুনীল বহুত বেছি উস্তাদ আছিল। সেইবাবে মেনেজাৰে কোম্পানীৰ মালিকক ক'লে, যদি সুনীলে নাথাকে তেন্তে আমাৰ বহুত বেছি লোকচান হ'ব। মেনেজাৰজনৰ মুখেৰে এই কথা শুনি সেঠজনে ভাবিলে, সুনীলক যেনে তেনে ইয়াত ৰাখিবই লাগিব। মেনেজাৰজনক ক'লে যে তেওঁৰ পত্নীকে ইয়ালৈ মাতি পঠোৱা। কিন্তু মেনেজাৰজনে ক'লে, সেয়া একেবাৰে পচিবল নহ'ব, কাৰণ গল্ফ কাণ্ট্ৰিৰ কিছুমান নিয়ম আছে। যদি ডক্টৰ, ইঞ্জিনিয়াৰ, মেনেজাৰ বা যিসকল উচ্চ পদত থাকে তেওঁলোকৰ উপাৰ্জন 2-3 লাখ টকা হয়, সেইবাবে তেওঁলোকে পত্নীক তালৈ লৈ যাব পাৰে। কিন্তু সুনীলৰ সেই উপাৰ্জন নাছিল। সুনীল এজন সাধাৰণ ইলেক্ট্ৰিচিয়ান, সুনীলে কেনেকৈ তালৈ পত্নীক লৈ যাব? কাৰণ কোম্পানীৰ ষ্টেণ্ডাৰ্ড লাঘৱ কৰিবও তেওঁলোকে বিচৰা নাছিল। কিন্তু ইয়াৰ উপায়ো কোম্পানীৰ কৰ্তৃপক্ষই বিচাৰি উলিয়ালে। কোম্পানী কৰ্তৃপক্ষই কি কৰিলে, সুনীলৰ ভুৱা ইঞ্জিনিয়াৰিঙৰ ডিগ্ৰী বনালে। তাৰপিছতেই সুনীলে পত্নীক অনাৰ অনুমতি লাভ কৰিলে। সন্ধিয়াকো যেনে তেনে ডুবাইলৈ আহিবলৈ মান্তি কৰালে সুনীলে। কোম্পানী কৰ্তৃপক্ষৰ স্বাৰ্থত ভৰি থৈ সুনীল ভাৰতলৈ আহিল পত্নীক ডুবাইলৈ নিবলৈ। নিজৰ স্বামী সুনীলে ডুবাইলৈ পত্নীক নিবলৈ অহাৰ পিছত সন্ধিয়াও বহুত বেছি সুখ অনুভৱ কৰিলে। হাঁহি হাঁহি সন্ধিয়া সুনীলৰ সৈতে ডুবাইলৈ আহিল। সুনীলৰ বাবে এটা আটক ধুনীয়া ফ্লেটৰ ব্যৱস্থা কৰি দিছিল কোম্পানী কৰ্তৃপক্ষই। সেই ফ্লেটটোৰ সকলো যাৱতীয় ব্যৱস্থা গ্ৰহণৰ পিছত সুনীল আৰু পত্নীয়ে সেই ফ্লেটটোতেই থাকিবলৈ ল'লে। তেনেকৈ 2-3 দিন ফ্লেটটোত থকাৰ পিছত পুনৰ সুনীলে কামত যোগদান কৰিলে। তেনেকৈ 10 দিনমান কাম কৰাৰ পিছত সুনীলক মেনেজাৰে ক'লে, কি খবৰ সুনীল, তোমাৰ সংসাৰ কেনেকৈ চলিছে? এতিয়াতো তোমাৰ পত্নীও ইয়াত, গতিকে এতিয়াতো তোমাৰ সুখেই সুখ। যিজন মেনেজাৰ আছিল সেই মেনেজাৰো কিন্তু ভাৰতীয়, তেওঁ ছাউথ ইণ্ডিয়ান আছিল। মেনেজাৰজনৰ নাম পাৰস ৰেড্ডি। মেনেজাৰজনে খা খবৰ সোধাত সুনীলে ক'লে, ধন্যবাদ ছাৰ, আপুনি যে মোৰ খা খবৰ লৈছে। খুব ধুনীয়াকৈ আমাৰ সংসাৰখন চলিছে, মোৰ পত্নীও ইয়াত এডজাষ্ট হ'ব পাৰিছে। আপুনি মোক যিখিনি সহায় কৰিলে সেয়া মই কেতিয়াও নাপাহৰোঁ, তাৰ বাবে মই আপোনাক ধন্যবাদ জনাইছোঁ ছাৰ। তেতিয়া মেনেজাৰ পাৰসে ক'লে, ধন্যবাদ দিলে নহ'ব, পাৰ্টি দিব লাগিব। তেতিয়া সুনীলে ক'লে, সেইটোনো কি ডাঙৰ কথা ছাৰ, নিশ্চয় আপোনাক মই পাৰ্টি দিম। আপুনি যিদিনাই কয় সেইদিনাই মই আপোনাক পাৰ্টি দিবলৈ সাজু আছোঁ। তেতিয়া পাৰসে ক'লে, কি কথা কোৱা, মই তোমাৰ পৰা আৰু বাহিৰত পাৰ্টি খাম নেকি? মই তোমাৰ ঘৰলৈ আহিম আৰু তোমাৰ পত্নীয়ে বনোৱা এসাঁজ মই খাম। মেনেজাৰজনৰ মুখেৰে এই কথা শুনি সুনীল ভয়ত কঁপিবলৈ ধৰিলে। কাৰণ সুনীলে শুনিছিল, সঁচা মিছা সি নাজানে, সি কেৱল শুনিছিল কোনোবাই যদি সুন্দৰী পত্নী তালৈ লৈ যায় তেতিয়া তাৰ একাংশ চেঠে হেনো সেই পত্নীক ৰাখি থৈ দিয়ে আৰু তেওঁলোকৰ লগত বহু দুষ্কাৰ্য সংঘটিত কৰে। সেইবাবেই মেনেজাৰজনৰ মুখেৰে সেই কথা শুনি সুনীলে ভয় খালে। সুনীলে নিজকে সংযম কৰি ক'লে, কিনো ঘৰলৈ আহিব ছাৰ, ঘৰতনো কি পাৰ্টি কৰিম, ক'ৰবাৰ বাহিৰতে পাৰ্টি কৰিম দিয়ক। মেনেজাৰজনে ক'লে, নহয় নহয়, তোমাৰ পত্নীকো লগ পাম, তোমাৰ ঘৰতেই মই এসাঁজ খাম। মেনেজাৰজনৰ মুখেৰে এই কথা শুনি সুনীলে ক'লে, ঠিক আছে ছাৰ, কোনদিনা আহিব আপুনি মোক জনাই দিব। তেতিয়া পাৰসে ক'লে, অহা শুকুৰবাৰে মই তোমাৰ ঘৰলৈ যাম। আৰু শুকুৰবাৰৰ দিনটো যেতিয়া আহি পালে, সুনীল আৰু সুনীলৰ পত্নীয়ে বিভিন্ন সুস্বাদু ব্যঞ্জন বনাইছে, কাৰণ তেওঁলোকৰ ঘৰলৈ আজি তেওঁলোকৰ মেনেজাৰ আহিব। মেনেজাৰক আপ্যায়নৰ বাবে বিধে বিধে খাদ্য প্ৰস্তুত কৰিছে সন্ধিয়াই। সন্ধিয়া যেতিয়া 8 বাজিল, সুনীলে কাম কৰা কোম্পানীৰ মেনেজাৰ পাৰস ৰেড্ডিয়ে আন 2জন সতীৰ্থৰ সৈতে সুনীলৰ ঘৰলৈ আহিল। সুনীলৰ ঘৰত আপ্যায়নৰ সুব্যৱস্থা কৰা হৈছিল। মেনেজাৰজনৰ সন্মুখত ইটোৰ পিছত সিটো সুস্বাদু খাদ্য অনা হ'ল। যিখিনি বিধে বিধে ব্যঞ্জন প্ৰস্তুত কৰা হৈছিল সেই সকলোবোৰ মেনেজাৰজনৰ সন্মুখলৈ অনা হ'ল। কেৱল খাদ্যই নহয়, সুৰাৰ ব্যৱস্থাও কৰি ৰাখিছিল সুনীলে। সুৰাপান কৰি
ৰাতি 11 বাজিল। ৰাতি 11 বজালৈকে পুৰা পাৰ্টি চলিছে সুনীলৰ ফ্লেটত। ইমানেই সুৰা সেৱন কৰিছে নিচাত কোনেও ক'ব নোৱাৰে। তাৰপিছত মেনেজাৰ পাৰস ৰেড্ডীয়ে সুনীলক ক'লে, কি হ'ল সুনীল, তুমি যে পত্নীৰ মুখেই নেদেখুৱালা আমাক, আমিতো তোমাৰ পত্নীক লগ পাবলৈহে আহিছিলোঁ। তেতিয়া সুনীলে ক'লে, কিনো মুখ দেখাব ছাৰ, তেওঁ গাঁৱৰ পৰা আহিছে, বৰ লাজ কৰে, সেইবাবেই তেওঁ ভিতৰতেই সোমাই আছে। আচলতে মেনেজাৰজনৰ দৃষ্টিৰ পৰা পত্নীক বচাব বিচাৰিছিল সুনীলে, সেইবাবেই সুনীলে মেনেজাৰজনৰ সন্মুখলৈ পত্নীক আহিবলৈ দিয়া নাই। কিন্তু পাৰস ৰেড্ডীয়ে জেদ কৰিবলৈ ধৰিলে সুনীলৰ সৈতে। মেনেজাৰজনে সুনীলক ক'লে, এনেকৈ কেনেকৈ হ'ব, আমি তোমাৰ পত্নীক চাইহে যাম, তোমাৰ পত্নীক মাত নলগোৱাকৈ আমি ইয়াৰ পৰা কেনেকৈ যাম। সুনীলেও ভাবিলে, এওঁতো মোৰ মেনেজাৰ, মেনেজাৰ মানেই মালিকৰ দৰে, গতিকে এওঁ যদি বিতুষ্ট হয় তেন্তে মোৰো সমস্যা হ'ব পাৰে। কাৰণ সুনীলৰ মেনেজাৰজনৰ লগত যি দুজন লোক আহিছিল সেই দুজনো ডাঙৰ পোষ্টত কাম কৰে সুনীলৰ কোম্পানীত। পাৰস ৰেড্ডীৰ জেদৰ সন্মুখত হাৰ মানি সুনীলে কোঠাৰ ভিতৰলৈ সোমাই গ'ল আৰু পত্নী সন্ধ্যাক ওলাই আহিবলৈ অনুৰোধ কৰিলে। স্বামীয়ে তেনেকৈ কোৱাৰ পিছত সন্ধ্যা পাৰস ৰেড্ডীৰ সন্মুখলৈ আহিল। সন্ধ্যাক যেতিয়া পাৰস ৰেড্ডীয়ে দেখিলে, পাৰস ৰেড্ডীয়ে সন্ধ্যাৰ পালে কেৱল চাই ৰ'ল আৰু সুনীলক ক'লে, বৰ ধুনীয়া তোমাৰ পত্নী, যদি এনেকুৱা এগৰাকী পত্নী মোৰো থাকিলহেঁতেন। যেতিয়া এই কথাটো সন্ধ্যাই শুনিলে, সন্ধ্যাই বহুত বেছি লাজ পালে। লাজতে সেই স্থান ত্যাগ কৰিব বিচাৰিছিল সন্ধ্যাই। সন্ধ্যা যাবলৈ ওলাওঁতেই পাৰস ৰেড্ডীয়ে ক'লে, আৰে কলৈ যোৱা, সেইবুলি কৈয়েই নিজৰ পকেটৰ পৰা এডাল সোণৰ চেইন উলিয়াই সন্ধ্যাৰ হাতখনত ধৰি সেই চেইনডাল পাৰস ৰেড্ডীয়ে সন্ধ্যাক উপহাৰ স্বৰূপে দিলে। তেতিয়া সুনীলে ক'লে, থাকিবলৈ দিয়ক ছাৰ, এইবোৰ কিয় কৰে। তেতিয়া পাৰস ৰেড্ডীয়ে ক'লে, নহয়, এইডাল মই এওঁক উপহাৰ দিছোঁ, এওঁক প্ৰথম লগ পাইছোঁ সেইবাবে মই এই চেইনডাল এওঁক উপহাৰ দিছোঁ। আৰু সন্ধ্যাৰ হাতখনত ধৰি সেই চেইনডাল সন্ধ্যাক উপহাৰ স্বৰূপে দি দিলে। তেনেকৈ ৰাতি 12 বাজিল। ৰাতি 12 বজাত সুনীলৰ ফ্লেটৰ পৰা ঘূৰি আহিল পাৰস ৰেড্ডী আৰু আন দুই সতীৰ্থ। পাৰস ৰেড্ডী আৰু দুই সতীৰ্থ সুনীলৰ ঘৰৰ পৰা ওলাই যোৱাৰ পিছত সন্ধ্যাই সুনীলক ক'লে, আজিৰ পৰা এই মানুহজনক আমাৰ ঘৰলৈ নামাতিব, কাৰণ এই মানুহজনৰ চাল চলন কথা বতৰা মোৰ একেবাৰে পচন্দ হোৱা নাই, কাৰণ এই মানুহজনক দেখি মোৰ যথেষ্ট ভয় লাগিছে। আজি যি হ'ল হ'ল, আগলৈ যাতে এই মানুহজন আমাৰ ঘৰলৈ নাহে সেইটো আপুনি গুৰুত্ব দিব। সুনীলে ক'লে, আৰে এওঁলোকনো আৰু ক'ত আহি থাকিব সদায়, আৰু ভয় লগাটো স্বাভাৱিক, কাৰণ এইখন অচিনাকি ঠাই, কাৰণ ইয়াত কিবা এটা হ'লে আমাক সহায় কৰাৰো কোনো মানুহ নোলাব, গতিকে আমি নিজেই সজাগ আৰু সচেতন হৈ থাকিব লাগিব, এনেকৈয়ে পত্নীক বুজালে সুনীলে। তথাপি আমাৰ মেনেজাৰ পাৰস ছাৰ আমাৰ দেশৰে হয়, সেইবাবে তেওঁ চাগে আমাৰ লগত ইমান বেছি বেয়া নকৰিব। পিছদিনা যেতিয়া সুনীলে কামলৈ গ'ল আৰু মেনেজাৰ পাৰসৰ যেতিয়া মুখামুখি হ'ল, তেতিয়া মেনেজাৰজনে সুনীলক ক'লে, কালি তোমাৰ ঘৰলৈ গৈ বৰ ভাল লাগিল দিয়া, তোমাৰ পত্নীয়ে ইমান সুস্বাদু খাদ্য বনাইছে, এইবাৰৰ পৰা প্ৰতি শুকুৰবাৰে তোমাৰ ঘৰতেই খাদ্য গ্ৰহণ কৰিম। পাৰসৰ মুখেৰে সন্ধ্যাৰ প্ৰশংসা শুনি সুনীলৰ মনতেই বহুত বেছি বেয়াও লাগিছিল, কাৰণ ইচ্ছা থকাৰ পিছতো সুনীলে একো ক'ব পৰা নাই, কাৰণ পাৰস ৰেড্ডী হৈছে সুনীলৰ মেনেজাৰ। আকৌ শুকুৰবাৰৰ দিনা মেনেজাৰ পাৰসে সুনীলৰ ঘৰত খানা খাম বুলি সুনীলক ক'লে। মেনেজাৰজনৰ মুখেৰে এই কথা শুনি সুনীলো সমস্যাত পৰিল। সুনীল ঘৰলৈ আহিল, কিন্তু সন্ধ্যাক সুনীলে একো কথা কোৱা নাই, কাৰণ আকৌ যদি মেনেজাৰজন আহিব বুলি সুনীলে কয়, সন্ধ্যাৰ বেয়া লাগিব, সন্ধ্যাৰ খং উঠিব, সেই ভাবি সুনীলে সন্ধ্যাক একোৱে কোৱা নাই। কিন্তু শুকুৰবাৰৰ দিনা পাৰস ৰেড্ডী সুনীলহঁতৰ ঘৰলৈ নাহিল। শনিবাৰ থাকি দেওবাৰৰ দিনটোত পাৰস ৰেড্ডীয়ে কোনো খবৰ নিদিয়াকৈ সুনীলৰ ঘৰ ওলালে। সেই সময়ত সুনীল ঘৰত নাছিল। পাৰস ৰেড্ডীয়ে আহিয়েই সুনীলৰ ঘৰৰ দৌৰবেল বজালে। লগে লগে সন্ধ্যাই দুৱাৰখন খুলি দিলে। দুৱাৰখন খুলি সন্মুখত যেতিয়া পাৰস ৰেড্ডীক দেখিলে, সন্ধ্যা ভয়ত কঁপিবলৈ ধৰিলে, কাৰণ সেই সময়ত সুনীল কামলৈ গৈছিল, ঘৰত তেওঁ নাছিল। লগে লগে মেনেজাৰ পাৰসে ক'লে, কি হ'ল, মোক ভিতৰলৈ নামাতা নেকি, কাৰণ ভয় কৰিলেও সন্ধ্যাই জানে পাৰস ৰেড্ডী বহুত ডাঙৰ মানুহ, যদি এওঁক অপমান কৰোঁ মোৰ স্বামীৰ লগতো এওঁ কিবা বেয়া কৰি দিবলৈ এক ছেকেণ্ডো সময় নালাগিব। সেইবাবেই ইচ্ছা নথকাৰ পিছতো পাৰস ৰেড্ডীক ভিতৰলৈ মাতিবলৈ বাধ্য হ'ল সন্ধ্যা। সন্ধ্যা আগে আগে পিছে পিছে পাৰস ভিতৰলৈ সোমাই গ'ল। সুনীলৰ ঘৰৰ এখন চোফাত গৈ পাৰস ৰেড্ডী বহিলে। পাৰস ৰেড্ডী বহাৰ লগে লগে সন্ধ্যা ভয়ত কঁপিবলৈ ধৰিলে। কি হ'ব এতিয়া, ঘৰত দেখোন সুনীলো নাই, ই যদি মোৰ লগত বেয়া কাম কৰে, বিভিন্ন চিন্তা সন্ধ্যাৰ মনলৈ আহিবলৈ ধৰিলে।
এটা কোঠালৈ গৈ মনে মনে সুনীললৈ ফোন লগালে সন্ধ্যাই। সুনীলক সন্ধ্যাই ক'লে, আপোনালোকৰ মেনেজাৰে দেখোন একো খা খবৰ নিদিয়াকৈ আমাৰ ঘৰ ওলালেহি। আমাৰ ঘৰতেই মেনেজাৰ বহি আছে, আপুনি যেনে তেনে ঘৰলৈ আহক। তেতিয়া সুনীলে ক'লে, মই বহুত দূৰত আছো, ঘৰলৈ উভতি যাওঁতে যথেষ্ট সময় লাগিব, তথাপি তুমি চিন্তা নকৰিবা, মই সোনকালেই উভতিবলৈ চেষ্টা কৰিম। ফোনটো কাটি সন্ধ্যা পুনৰ মেনেজাৰজনৰ ওচৰলৈ আহিল আৰু মেনেজাৰজনৰ ওচৰলৈ আহি সন্ধ্যা আচৰিত হ'ল, কাৰণ চোফাখনত বহি উচুপি উচুপি কান্দি আছে মেনেজাৰজনে। সন্ধ্যা আচৰিত হ'ল, মেনেজাৰজনে ইমান হুক হুকাই কিয় কান্দিছে, তাই কিং কৰ্তব্য বিমূঢ় হৈ পৰিছে, কাৰণ মেনেজাৰজনে হুক হুকাই কেৱল কান্দিছে আৰু কান্দিছে। মেনেজাৰজনক একো কথা ক'ব পৰা নাই সন্ধ্যাই, সুধিবও পৰা নাই, কাৰণ প্ৰথমৰ পৰাই তাই বৰ বেয়াকৈ ভয় খাই আছে। তেনেকৈ এক ঘণ্টা সময় কেতিয়া উকলি গৈছিল সন্ধ্যাই গমেই নাপালে। এক ঘণ্টা ধৰি সুনীলৰ ঘৰৰ চোফাত বহি মেনেজাৰজনে কেৱল কান্দিছে আৰু কান্দিছে। এটা সময়ত ঘৰত আহি সুনীল উপস্থিত হ'ল। সুনীলে ভিতৰলৈ সোমাই আহি যেতিয়া চোফাখনত মেনেজাৰজনে বহি কান্দি থকা দেখিলে, তেতিয়া সুনীলো আচৰিত হ'ল। সন্ধ্যাই সুনীলক ক'লে, চাওকচোন, যেতিয়াৰ পৰাই এওঁ আহিছে কেৱল চোফাখনত বহি কান্দিছে আৰু কান্দিছে, কি হৈছে একো গম পোৱা নাই। সুনীলে মেনেজাৰজনৰ কাষলৈ গ'ল আৰু গৈ সুধিলে, ছাৰ, কি হৈছে আপোনাৰ, কিয় এনেকৈ কান্দিছে আপুনি? সুনীলে সোধাৰ লগে লগে মেনেজাৰজনে আৰু বেছিকৈ চিঞৰি চিঞৰি কান্দিবলৈহে ধৰিলে। সুনীলে ক'লে, ছাৰ, আপুনি ইয়ালৈ আহি কিয় কান্দিছে, আপোনাৰ কন্দাৰ কাৰণ কি? তাৰপিছত মেনেজাৰজনে সুনীলক নিজৰ সমস্ত কাহিনী বিৱৰি সুনীলক ক'লে, সুনীল, তোমাৰ পত্নীৰ দৰেই সুন্দৰী এগৰাকী মোৰ পত্নী আছিল, কিন্তু তেওঁ বেলেগ এজনলৈ বিয়া হৈ গুচি গ'ল। মই টকাৰ পিছত দৌৰিছিলোঁ, তেওঁ মোলৈ বাৰে বাৰে ফোন কৰিছিল, তেওঁ মোক বাৰে বাৰে কৈছিল, তুমি গুচি আহা, তোমাৰ অবিহনে মই ইয়াত অকলে থাকিব নোৱাৰোঁ, কিন্তু মই পত্নীৰ কথা নুশুনি কেৱল টকাৰ পিছত দৌৰিলোঁ। মই পত্নীতকৈ টকাক বেছি গুৰুত্ব দিলোঁ আৰু তেওঁ মোক অনুৰোধ কৰি কৰি হাৰি গৈছিল আৰু অৱশেষত তেওঁ এজন বেলেগলৈ বিয়া হৈ গুচি গ'ল। আজি মোৰ ওচৰত কোটি টকা আছে, কিন্তু মোৰ লগত পত্নী নাই। আজি মই লাখ টকা মাহত উপাৰ্জন কৰোঁ, কিন্তু মোৰ জীৱনটো ভিক্ষাৰীৰ দৰে হৈ পৰিল। তেতিয়া সুনীলে সুধিলে, ছাৰ, আপুনি ইয়ালৈ কিয় আহিছে, কি কামৰ কাৰণে আপুনি ইয়ালৈ আহিছিল আৰু আমাৰ ঘৰত বহি আপুনি কিয় কান্দিছে? তেতিয়া মেনেজাৰজনে ক'লে, নহয় সুনীল, মই তোমাৰ পত্নীক সুধিবলৈ আহিছিলোঁ, যদি তোমাৰ দৃষ্টিত মোলৈ কোনোবা ছোৱালী আছে তেন্তে মোৰো বিয়াখন পাতি দিয়াচোন, মই অকলে জীৱনটোত একেবাৰেই আগবাঢ়িব পৰা নাই। তেতিয়া সুনীল আচৰিত হ'ল। সুনীলে ক'লে, ছাৰ, এতিয়াতো আপোনাৰ বয়সো হৈছে, এতিয়াতো আপোনাৰ বাবে এজনী ছোৱালী বিচাৰি উলিওৱাটো একেবাৰে কঠিন হ'ব। তেনেকুৱাতেই সন্ধ্যাই ক'লে, মোৰ এগৰাকী বাইদেউ আছে, তাইৰ বিবাহ বিচ্ছেদ হৈছে, তাইৰ বয়সো 35 বছৰমান হৈছে, যদি আপোনাৰ আপত্তি নাথাকে মই তেওঁক সুধি চাব পাৰোঁ। তেতিয়া পাৰসে ক'লে, মোৰ কোনো আপত্তি নাই, মোক যিকোনো এজনী ছোৱালী হ'লেই হ'ল, তেওঁক মই পত্নী হিচাপে খুব সুখত ৰাখিম, খুব মৰমত ৰাখিম, তুমি কথা পাতা, মই বিয়াৰ বাবে সাজু আছোঁ। তেতিয়া সন্ধ্যাই আশ্বাস দিলে পাৰসক। পাৰস ৰেড্ডীক ক'লে, আপুনি চিন্তা কৰিব নালাগে, মই আপোনাৰ হৈ কথা পাতিম। তাৰপিছত সন্ধ্যাই সেই বায়েকজনীৰ সৈতে যোগাযোগ কৰিবলৈ ধৰিলে। তেনেকৈয়ে সুনীলৰ পৰিয়ালৰ সৈতে পাৰসৰ এক আত্মীয়তা গঢ়ি উঠিল আৰু সুনীল আৰু সন্ধ্যাইও গম পালে সঁচাকৈয়ে পাৰস নামৰ সেই মানুহজন বেয়া নহয়, পাৰসৰ অন্তৰখন যথেষ্ট ভাল। পাৰস সুনীলহঁতৰ বাবে যে বিপদজনক নহয় সেয়া সুনীল আৰু সন্ধ্যাই ভালদৰে গম পালে আৰু সন্ধ্যাই নিজৰ বায়েকৰ বিয়াখন পাৰস ৰেড্ডীৰ সৈতে ঠিক কৰিলে, যিগৰাকী বিবাহ বিচ্ছেদিত মহিলাৰ নাম আছিল ৰাধা। অৰ্থাৎ ৰাধা আৰু পাৰস ৰেড্ডীৰ বিয়াখন ঠিক হ'ল। পাৰস ইঞ্জিনিয়াৰ আছিল, পাৰসৰ ওচৰত সঁচা অৰ্থত ইঞ্জিনিয়াৰিঙৰ ডিগ্ৰী আছিল, সুনীলৰ দৰে ভুৱা নহয়। ৰাধাক বিয়া পাতি পাৰসে ৰাধাক ডুবাইলৈ লৈ আহিলে, দুয়োটা পৰিয়াল অত্যন্ত সুখেৰে থাকিবলৈ ধৰিলে। ৰাধা আৰু পাৰসৰ দুটা সন্তান জন্ম হ'ল, সুনীল আৰু সন্ধ্যাৰো দুটা সন্তান জন্ম হ'ল। পাৰস ধন টকা পইচাৰে একেবাৰে আধ্যবন্ত আছিল আৰু পাৰস অত্যন্ত ভদ্ৰ নম্ৰও আছিল। পাৰসৰ বহুত টকা পইচা থকাৰ বাবে সুনীলৰ পৰিয়াল আৰু পত্নী ৰাধাক বিভিন্ন দেশ ফুৰাবলৈ লৈ গ'ল। তেনেকৈ 10 বছৰ খুব সুখেৰে দুয়োটা পৰিয়ালৰ সংসাৰখন আগবাঢ়িল, কিন্তু নিয়তিৰ নিষ্ঠুৰ পৰিহাস। দুটা সন্তানৰ পিতৃ পাৰস ৰেড্ডীৰ এদিন হাৰ্ট এটেকত মৃত্যু হ'ল। পাৰস ৰেড্ডীৰ তেতিয়া বয়স 50ৰ দেউনা পাৰ হৈছিল। পাৰস ৰেড্ডীৰ মৃত্যুৰ পিছত পৰিয়ালটো একেবাৰে দুঃসাগৰত ডুবি গ'ল, কান্দি কান্দি সকলোৰে অৱস্থা কাহিল হৈ পৰিল। পাৰস ৰেড্ডীৰ মৃত্যুৰ পিছত ডুবাইত কাৰোৰে মন নবহা হ'ল,
আৰু সুনীলে কি কৰিলে, পাৰস ৰেড্ডীৰ পত্নী ৰাধা আৰু দুই সন্তানক লগত লৈ তথা নিজৰ পত্নী সন্ধিয়া আৰু দুই সন্তানক লগত লৈ ডুবাই এৰি নিজৰ দেশলৈ উভতি আহিল। আৰু ৰাধাই স্বামী গৃহতো মন বহাব নোৱাৰিলে, সেইবাবে কেইদিনমানৰ কাৰণে নিজৰ মাকৰ ঘৰলৈ গুচি গ'ল। তাতো ৰাধাৰ মন বহা নাই। পাৰসৰ অবিহনে ৰাধাই কতোৱে শান্তিত থাকিব পৰা নাই। যিখিনি সা সম্পত্তি তাত আছিল সেই সকলোবোৰ ৰাধাই বিক্ৰী কৰি দিলে। আৰু পাৰস ৰেড্ডীৰ বেংকত যিমানবোৰ ধন টকা পইচা জমা আছিল সেইখিনিৰেই জীৱনটো কোনোমতে আৰম্ভ কৰিছিল। কিন্তু ধন টকা পইচাৰ কোনো অভাৱ নাই ৰাধাৰ। ৰাধাৰ জীৱনত আজি এটাই অভাৱ, সেয়াই হৈছে পাৰসৰ অভাৱ। পাৰসৰ অবিহনে ৰাধাই অত্যন্ত দুখেৰে জীৱন পাৰ কৰিবলগীয়া হৈছে। দেউতাকৰ অবিহনে দুই সন্তানক লালন পালন কৰাটো ৰাধাৰ বাবে বৰ কঠিন হৈ পৰিছিল। তথাপিও ৰাধাই কোনোমতেই নিজক চম্ভালি সংসাৰখন আগুৱাই লৈ গ'ল। এই কাহিনীটোৰ সন্দৰ্ভত আপোনাৰ মতামত কি সেয়া আমাক কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। ভিডিঅ'টো যদি ভাল লাগিল অনুগ্ৰহ কৰি লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।